জুনিয়র এনটিআর জিগৰাকীৰ অভিনয়ৰ কথা হয়তো দুনাই কোৱাৰ প্ৰয়োজন নাই অৱশ্যে অভিনয় বুলি ক'লে ভুল হ'ব কিয়নো তেওঁ নৃত্যটো সমানে পাকৈ আপোনালোকৰ নিশ্চয় মনত আছে আৰ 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 চিনেমাখনৰ সেই নাটু নাটু গীতটো আৰু এগৰাকী অভিনেতাই মুখ্য চৰিত্ৰত অভিনয় কৰা এখন চিনেমা আজি ভাৰতৰ বিভিন্ন প্ৰান্তৰ চলচ্চিত্ৰগৃহসমূহত মুক্তি লাভ কৰিছে হয় আমি ক'ব বিচাৰিছোঁ দেৱাৰা পাৰ্ট ওৱানৰ কথা আজি ভাৰতৰ বিভিন্ন প্ৰান্তৰ চলচ্চিত্ৰগৃহসমূহত মুক্তি লাভ কৰিছে তেলেগু ভাষাৰ এই চিনেমাখন এখন একশ্যন ড্ৰামা চিনেমা যিখনৰ পৰিচালনা কৰিছে কোৰাতালা শিৱাই অৱশ্যে কেৱল জুনিয়ৰ এণ্ট্ৰিয়াৰ বুলিয়ে নহয় চিনেমাখনত ভুমুকি মাৰিছে বলিউডৰ অভিনেতা ছেইফ আলী খান আৰু অভিনেত্ৰী জাহ্নৱী কাপুৰে আৰু যদিহে আপুনি জুনিয়ৰ এণ্ট্ৰিয়াৰৰ ফেন হয় তেনেহ'লে আজিয়ে ওচৰৰ চলচ্চিত্ৰ গৃহলৈ যাওক আৰু উপভোগ কৰক দেৱাৰা পাৰ্ট ওৱান ৰাষ্ট্ৰীয় বঁটাপ্ৰাপক আলিয়া ভাটক দেখিবলৈ পোৱা যাব এইবাৰ এটা বিশেষ ৰূপত এইবাৰ এগৰাকী একশ্যন হিৰোইন হিচাপে দেখিবলৈ পোৱা যাব আলিয়া ভাটক হয় আহি আছে চিনেমা জিগ্ৰা আৰু এই চিনেমাখনৰ ট্ৰেইলাৰ সামাজিক মাধ্যমত শেহতীয়াকৈ মুক্তি দিয়া হৈছে এগৰাকী ভগ্নীয়ে কাৰাগাৰৰ পৰা নিজ ভাতৃক কেনেদৰে উলিয়াই আনিছে এই সমগ্ৰ সংগ্ৰামৰ কাহিনীৰ ওপৰত নিৰ্মাণ কৰা হৈছে এই চিনেমাখন উল্লেখযোগ্য যে আলিয়া ভাটৰ বিপৰীতে চিনেমাখনত দেখিবলৈ পোৱা যাব বেদাংক ৰাইনাই ইতিমধ্যে চিনেমাখনৰ প্ৰচাৰৰ বাবে দুয়োগৰাকী অভিনেতা অভিনেত্ৰীক ব্যস্ত হৈ পৰা দেখিবলৈ পোৱা গৈছে আৰু সামাজিক মাধ্যমত শেহতীয়াকৈ মুক্তি দিয়া এই চিনেমাখনৰ ট্ৰেইলাৰটোৱে দৰ্শকৰ বিশেষ সমাদৰ লাভ কৰিছে অহা 11 অক্টোবৰত মুক্তি লাভ কৰিব চিনেমা জিগ্ৰা